Back to my YouTube channel Army Sahab. বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ বাবে এটা গোল্ডেন চান্স লৈ আহিছোঁ গোল্ডেন চান্স যদি আপোনালোকে ভালদৰে মনোযোগেৰে ভিডিঅ'টো শেষলৈকে চাই গতিকে আপোনালোকে দেখাই পাইছে ক'বাত শুনিছে যা লাইফষ্টাইল কোম্পানীৰ বিষয়ে আজি 2 বছৰ ধৰি বন্ধুসকল যা লাইফষ্টাইল কোম্পানী ভাৰতত প্ৰৱেশ কৰিছে ফৰেন কাণ্ট্ৰিৰ কোম্পানী ভাৰতৰ পাৰমিশন লৈ কেনে বন্ধুসকল 2 বছৰ আগৰ পৰাই আমাৰ দেশত বহুত লাখ লাখ মানুহে জয়েন কৰি আছে কোম্পানীটোত বিশ্বাস কৰি কেনে গতিকে কোম্পানীৰ টাৰ্গেট আছিল 30 লাখ মানুহ গতিকে ইতিমধ্যে 30 লাখ অতিক্ৰম হোৱাৰ বিনিময়ত এতিয়া কোম্পানী যিবিলাক ইউজাৰ আছে মানে জয়নিং ৰেজিষ্টাৰ কৰা মানুহবিলাকৰ বাবে কাম দিব কোম্পানীয়ে কাম দিব এই 4 জুন তাৰিখে মানে এই 4 তাৰিখে গতিকে আপোনালোকে এই কোম্পানীৰ পৰা কেনেদৰে কি ফায়দা বা টকা ইনকাম কৰিব পাৰিব বা মালামাল হ'ব পাৰিব কোম্পানীত কাম কৰি কেনে ঢেৰ সাৰা পইচা ইনকাম কৰিব পাৰিব এইটো মই এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক ক'ম গতিকে কোম্পানীৰ নাম হৈছে বন্ধুসকল যা লাইফষ্টাইল আপোনালোকে কোম্পানীটোৰ ফুল ডিটেইলছ পাবলৈ ইউটিউবত বা ক্ৰোম ব্ৰাউজাৰত আপোনালোকে সাৰ্চ কৰি চাব পাৰি যা লাইফষ্টাইল বুলি চাব পাৰে আপোনালোকে ফুল ডিটেইলছ পাই যাব গতিকে আপোনালোকক মই এই কোম্পানীটোৰ ফায়দা আৰু কেনেদৰে কি ইনকাম কৰিব পাৰি আপোনালোকক সেইটো দেখুৱাই দি আছোঁ কোম্পানীটোৰ বন্ধুসকল আপোনালোকে ৰেজিষ্টাৰ হৈ কেনে কি কামটো কি কৰিব লাগিব বন্ধুসকল সিম্পল এড ভিউজ কৰিব লাগিব উদাহৰণস্বৰূপে মই ক'ব বিচাৰিছোঁ যেনেকুৱা ধৰক ইউটিউবত যদি আপোনালোকে ভিডিঅ' চাই থাকে এটা এডভাৰটাইজ আহে ঠিক তেনেদৰে এই এপ্লিকেশ্যনত এই ৱেবছাইটতে আপোনালোকে সেনেকুৱা এডভাৰটাইজ চাই কেনে 5 মিনিট এডভাৰটাইজ চাই ৰেগুলাৰ 280 পৰা 90 টকা কামাব পাৰিব 280 পৰা 90 টকা ৰেগুলাৰকে কামাব পাৰিব মান্থলি আপোনালোকে পইচাটো পাই যাব বুজি পাইছে এই কোম্পানীটোত জয়নিং হ'বলৈ বন্ধুসকল এজন স্পন্সৰ ব্যক্তি লাগিব জয়নিং হ'বলৈ যে জয়নিং প্ৰচেছটো মই ডেছক্ৰিপশ্যনত মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকটো দি দিম তাত ক্লিক কৰি আপোনালোকে ছাৰ এজনৰ স্পন্সৰ হৈ কেনে আপোনালোকে জয়নিং কৰিব পাৰিব আৰু লগতে মই ছাৰ এজনৰ হোৱাটছআপ নম্বৰ দি দিম ছাৰৰ লগত কণ্টেক্ট কৰি আপোনালোকে সম্পূৰ্ণ জানিব পাৰিব বুজি পাইছে বন্ধুসকল গতিকে মই এতিয়া আপোনালোকক দেখাম এই কোম্পানীটোত জয়নিং কৰাৰ দুটা প্ৰচেছ এটা হৈছে বন্ধুসকল উইদাউট KYC মানে আপোনালোকে KYC মানে ডকুমেণ্ট নিদিয়াকৈ আপোনালোকে কামাব পাৰিব আৰু ডকুমেণ্ট নিদিয়াকৈ উইদাউট KYC যদি আপোনালোকে কামাব খোজে তেতিয়াহ'লে আপোনালোকে ৰেগুলাৰ 85 টকা ডেইলি পাব 85 টকা 5 মিনিট বা 2 মিনিট এডভাৰটাইজ চাই কেনে 85 টকা আৰু দ্বিতীয়তে যদি আপোনালোকে উইথ KYC মানে 109 টকা ফিজ হ'ব বন্ধুসকল আপোনালোকৰ KYC পূৰ্ণ কৰিবলৈ আৰু KYC পূৰ্ণ কৰাৰ লগে লগে আপোনালোকে 240 পৰা 290 100 টকা 300 টকাৰ ভিতৰত ৰেগুলাৰ আপোনালোকে আপোনালোকৰ একাউণ্টত পাই যাব আৰু পইচাখিনি বন্ধুসকল মান্থলি আপোনাৰ একাউণ্টত অটোমেটিক আহি যাব আৰু এটা সিস্টেম আছে বন্ধুসকল ইয়াৰ পৰা আপোনালোকে পাৰ ৰেফাৰ কৰি কেনে আপোনালোকে ধৰক আপোনাৰ যে এইটো কোনো নিজাকে খুলিব নোৱাৰে স্পন্সৰ ব্যক্তি লাগিব এজন ছাৰ লাগিব সেই ছাৰৰ দ্বাৰা আপোনালোকে জয়নিং কৰিব পাৰিব কিয়নো ডকুমেণ্টছ ভেৰিফিকেশ্যন তেওঁ কৰি কেনে আপোনালোকক একাউণ্ট এক্টিভ কৰি দিব এতিয়া আপোনালোকে সেল্ফ ৰেফাৰ কৰি কেনে আপোনালোকে ধামাকা পইচা কৰি ইনকাম কৰিব পাৰিব একোজন ৰেফাৰ কৰি কেনে আপোনাৰ বন্ধু এজনক আপুনি জইন কৰাই দিলেও আপুনি ঢেৰ সাৰা পইচা ইনকাম কৰিব পাৰিব বুজি পাইছে বন্ধুসকল ধামাকা ইনকাম বন্ধু পইচাটো বন্ধুসকল ফৰেন কাণ্ট্ৰিৰ মুদ্ৰাৰ হৈ আহিব যেনে ইউৰো এনেকুৱা মুদ্ৰা আহিব মুদ্ৰাটোৰ বহুত ভেলু বন্ধুসকল আপোনালোকে তামান পইচা ইনকাম কৰিব পাৰিব আপোনালোকে ডেছক্ৰিপশ্যনত লিংক পাব এই লিংকত ক্লিক কৰি আপোনালোকে জয়নিং ৰেজিষ্ট্ৰেশ্যন কেনেদৰে কৰিব লাগে মই লেপটপত দেখুৱাই দিম আপোনালোকে কেনেকৈ কি কৰিব লাগে লেপটপত দেখুৱাই দিম বন্ধুসকল আপোনালোকে মোৰ লেপটপ স্ক্ৰীনত আহি পৰিছে এতিয়া দেখাম আপোনালোকক লেপটপত দেখাবলৈ ভাল হ'ব গতিকে আপোনালোকে আপোনাৰ মোবাইলতে কৰিব পাৰিব গতিকে বন্ধুসকল আপোনালোকে মোৰ ডেছক্ৰিপশ্যন লিংক এটা দিয়া থাকিব লিংকত ক্লিক কৰিলে আপোনালোকে কোম্পানী প্ৰফাইলত প্ৰৱেশ কৰিব ইয়াতে দেখা পাইছে যা লাইফষ্টাইল এই ৱেবছাইটত jalifestyle.com মাৰি কেনে আপোনালোকে ইয়াতে আহি কেনে পঢ়িব পাৰিব একদম সিম্পল পঢ়িব পাৰিব পঢ়ি কেনে পঢ়ি ল'ব যদি পঢ়িব খোজে পিছত বন্ধুসকল আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহিব পেজত আপোনালোকৰ প্ৰথমে আপোনালোকে ইয়াতে নাম লিখিব আপোনাৰ সম্পূৰ্ণ নামটো ইয়াতে দি দিব যাতে পান কাৰ্ড বা আধাৰ কাৰ্ডত যি আছে সেই নামটো ইয়াতে দি দিব তাৰপিছত আপোনালোকে ইয়াতে ইউজাৰ নেম আপোনালোকে ইউজাৰ নেম দিব লাগিব ইয়াতে ইউজাৰ নেমটো আপোনালোকে ধৰক আপোনাৰ নামটো অমুক তাৰ লগত কেইটামান সংখ্যা লগাই দিব সেইটো আপোনাৰ ইউজাৰ নেম হৈ যাব তাৰপিছত বন্ধুসকল আপোনালোকে স্পন্সৰ নেম আপোনালোকে ডেছক্ৰিপশ্যনত লিংকত ক্লিক কৰাৰ লগে লগে স্পন্সৰ নেম এটা অটোমেটিক ইয়াতে আহি যাব যোনটো ছাৰৰ আণ্ডাৰত হ'ব সেই ছাৰৰ ইউজাৰ নেম আহি যাব আপোনালোকে ইউজাৰ নামটো দিবই লাগিব নহ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰে
ফ্ৰী ৰেজিষ্ট্ৰেশ্যন বন্ধুসকল তাৰপিছত বন্ধুসকল আপোনালোকৰ ইমেইল এড্ৰেছটো সম্পূৰ্ণৰূপে শুদ্ধকৈ দিব ইমেইল এড্ৰেছ দি দিব তাৰপিছত আপোনালোকে কাণ্ট্ৰি চিলেক্ট কৰিব কাণ্ট্ৰি আপোনালোকেতো ইণ্ডিয়ানেই হয় তো কাণ্ট্ৰি চিলেক্ট কৰি দিব বিন্দাছ কাণ্ট্ৰি ইণ্ডিয়া তাৰপিছত আপোনাৰ ফোন নম্বৰটো দি দিব তাৰপিছত ডেট অফ বাৰ্থটো চিলেক্ট কৰি দিব আইডি প্ৰুফত যি আছে এটা পাছৱৰ্ড দি দিব বন্ধুসকল পাছৱৰ্ড আপোনালোকে যি ভাল পায় তাকে দি দিব দিয়াৰ পিছত আপোনালোকে আই একচেপ্ট এইটো ক্লিক কৰি দিব ক্লিক কৰি সাইন আপত ক্লিক কৰি দিব সাইন আপত ক্লিক কৰাৰ লগে লগে বন্ধুসকল এই চাওক এটা অপশ্যন আহি গৈছে দা ইউজাৰ নেম হেজ অলৰেডি টেকেন এতিয়া দেখা পাইছে আপোনালোকে ইউজাৰ নেম হেজ অলৰেডি টেকেন মানে আৰু তলত এটা আহিছে দা ইমেইল হেজ অলৰেডি টেকেন তাৰমানে ইমেইলটো একজনে ইউজ কৰি আছে মানে এইটো ইমেইলত বেলেগ একজন ইউজাৰ আছে গতিকে মই ইউজাৰ নেমটো আৰু চেঞ্জ কৰি দিম আপোনালোকৰ মাজত এনেকুৱা আহিব আপোনালোকে দি দিব মই দিম 08899 ৰ'ব 08899 এনেকৈ দি দিব তাৰ পিছত আপোনালোকে ইমেইল এড্ৰেছটো চেঞ্জ কৰি দিব লাগিব তে বন্ধুসকল দেখা পাইছে আপোনালোকে ইমেইল এড্ৰেছটো মোৰ তাৰমানে এক্টিভ হৈ আছিল বেলেগ এজন ইউজাৰে ইউজ কৰি আছিল এইটো ইমেইল গতিকে আপোনালোকে এনেকুৱা ইমেইল অপশ্যন এনেকুৱা আহিলে আপোনালোকে কি কৰিব এটা দেখা পাইছে দা ইউজাৰ নেম হেজ অলৰেডি টেকেন ইউজাৰ নেমটো আপোনালোকে চেঞ্জ কৰি দিব যদি ইমেইল চিমেইল আহে তেতিয়াহ'লে ইমেইল চিমেইল চেঞ্জ কৰি দিব আৰু একুৰেট দুটা মিলাই দিব মিলাই কিনে পাছৱৰ্ড আপোনালোকে যিকোনো পাছৱৰ্ড দি দিব 2 3 4 5 6 7 8 মই 8 মাৰি দিছোঁ 1 নম্বৰ নাম্বাৰ আপোনালোকে পিছত পাছৱৰ্ডটো চেঞ্জ কৰিব পাৰে 4 5 6 7 8 এইটো ক্লিক দি দিছোঁ এতিয়া মই সাইন আপত ক্লিক কৰি দিম সাইন আপত ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপোনালোকে দেখা পাইছে ইয়াতে ইউজাৰ নেম আহিছে আৰু পাছৱৰ্ডটো 1 ৰ পৰা 8 লৈকে দিয়া গৈছে আৰু ইউজাৰ নেম মোৰ আছে গতিকে মই আপোনালোকক লগ ইন কৰি দেখুৱাই দিম এতিয়া কাট মাৰিছোঁ এতিয়া মই লগ ইন কৰিম আপোনালোকে এটা চাওক পাছৱৰ্ড দিছিলোঁ কি 1 ৰ পৰা 8 লৈকে 1 2 3 4 5 6 7 8 এতিয়া আপোনালোকে লগ ইন কৰি দিব এনেদৰে লগ ইন কৰাৰ পিছত আপোনালোকৰ প্ৰফাইল দেখা পাব কেনেকুৱা হয় আপোনালোকৰ ফ্ৰী একাউণ্ট বনোৱা হ'ল এতিয়া বন্ধুসকল আপোনালোকৰ অলপ কাম আছে কামটো কৰিব লাগিব ডেছক্ৰিপশ্যনত সেই কামখিনি কৰিবলৈ আপোনালোকে হোৱাটছআপ নম্বৰ পাব বন্ধুসকল হোৱাটছআপ নম্বৰ পালে আপোনালোকে পোনপ্ৰথমে আই ৰিড দ্য মেছেজ কৰি দিব বন্ধুসকল এই কোম্পানীয়ে ধামাকা দিব বন্ধুসকল ধামাকা টকা ইনকাম কৰিব পাৰিব আপোনালোকে চাই থাকক আই ৰিড দ্য মেছেজত ক্লিক কৰাৰ পিছত আপোনালোকৰ মাজত প্ৰফাইল আহিব আপোনালোকে চাই থাকক আপোনালোকে একাউণ্ট ফ্ৰীটো বনোৱা ৰেজিষ্ট্ৰেশ্যনটো হৈ গ'ল এতিয়া আপোনালোকে এটা কাম কৰিব লাগিব ডেছক্ৰিপশ্যনত এটা হোৱাটছআপ নম্বৰ দিয়া থাকিব হোৱাটছআপ নম্বৰত আপোনালোকে পান কাৰ্ড আপোনাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো দি কেনে আৰু পান কাৰ্ড আৰু আপোনাৰ এটা সেলফ ফটো দিব লাগিব আপুনি মেছেজ কৰি জানকাৰীটো লৈ কেনে ফটো দিব লাগিব সিহঁতে ছাৰসকলে আপোনাৰ একাউণ্টটো এক্টিভ কৰি দিব আপোনালোকে ইয়াতে কেনেকৈ পইচা কামাব পাৰিব আপোনালোকে সম্পূৰ্ণভাৱে পঢ়ি ল'ব আপোনালোকে টিম বনাই ধামাকা ইনকাম কৰিব পাৰিব একদম ধামাকা বুজি পাইছে কিমান ৰেফাৰ কিমান পিভি কিমান ধামাকা ইনকাম কৰিব পাৰিব বন্ধুসকল আৰু আপোনালোকে একাউণ্ট এক্টিভ কৰিবলৈ আপোনালোকে 1109 টকা দিব লাগিব ইয়াতে চাওক ভেৰিফাই মাই একাউণ্ট ইয়াতে ক্লিক কৰি আপোনালোকে ছাৰসকলৰ লগত মেছেজ কৰিলে আপোনালোকৰ ডিটেইলছ কৈ দিব আপোনালোকে ইয়াতে বিন্দাছ জানি ল'ব পাৰিব ভেৰিফিকেশ্যন লেফ্ট দেখা পাইছে বন্ধুসকল 61,655টা ভেৰিফিকেশ্যন আছে এতিয়ালৈকে মানে মানুহে কৰা নাই গতিকে বাকীবিলাক কৰি গৈছে 3 মিলিয়নৰ ভিতৰত বন্ধুসকল 61,000 মানুহে তাৰমানে পইচা দিয়া নাই 1100 টকা গতিকে আপোনালোকে ইয়াতে জইনিং হৈ কেনে আপোনাৰ ধেৰ সাৰা পইচা কামাব পাৰিব ভেৰিফাই মাই একাউণ্টত ক্লিক কৰি আপোনালোকে পইচাটো দি দিব আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ কাম কৰি কেনে পইচা পাব পাৰিব ইয়াৰ উপৰি যদি বহুত ডিটেইলছৰ প্ৰয়োজন হয় আপোনালোকক ক্ৰম ব্ৰাউজাৰত আপোনালোকে মেছেজ কৰি কেনে সাৰ্চ কৰি কেনে আপোনাৰ ডিটেইলছবোৰ পাই যাব আৰু ইউটিউবত সাৰ্চ কৰিব ভিডিঅ' পাই যাব একদম ৰিয়েলিটি এতিয়া যদি আপুনি গম পোৱা নাই আৰু খুব বেছি 2 মাহ ৱেইট কৰক আপোনাৰ আশে পাশে থকা মানুহে মনে কহাৰি জইন কৰি ফলাব আপুনি গমেই নাপাব পিছত আপুনি জইনিং কৰি কেনেও লাভ নহ'ব গতিকে এতিয়া জইনিং কৰক আৰু আপোনাৰ তলত মানুহবিলাক জইন কৰাই দিয়ক আপুনি ঢেৰ সাৰা পইচা ইনকাম কৰক গতিকে বন্ধুসকল ভিডিঅ'টো এই পৰ্যন্ত আছিল ভিডিঅ'টো যদি আপোনাৰ উপযোগী বুলি ভাবিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰক আপোনাৰ বন্ধুসকলৰ মাজত কিয়নো এইটো এটা পইচা ইনকাম কৰা ৱেবছাইট হয় কোম্পানী হয় লিগেল কোম্পানী হয় বন্ধুসকল
গতিকে আপোনালোকে এইটোত কাম কৰিব আপোনালোকে ইয়াতে ক্লিক টু কপি কৰি কেনে আপোনালোকে আপোনালোকৰ ৰিফাৰ কৰি আপোনালোকে তামান পইচা কামাব পাৰিব আপুনি কাবাক জয়েন কৰি টিম বনাই পইচা ইনকাম কৰিব পাৰিব সেই টিমমেটবোৰে যিমান কাম কৰিব সেই টিমমেটৰ পৰা আপুনি কমিশ্যন পাব এনেকৈ আপুনি যদি ইয়াৰ পৰা ভাল মনোযোগেৰে কাম কৰে তেতিয়াহ'লে আপুনি মাহত 50,000 পৰা 60,000 কামাব পাৰিব এই কোম্পানীৰ টাৰ্গেট 1,000 মানুহক ইমান টকা দিয়াৰ ফৰেনাৰ কোম্পানী বন্ধুসকল গতিকে আপোনালোকে চাই চিন্তি ল'ব আপোনালোকক মিছা মই ক'ব খোজা নাই গতিকে আপোনালোকে জইনিং কৰি কেনে চেষ্টা কৰি চাব পাৰে আপোনালোকে মোৰ তলত বা এইটো ৰিফাৰিংৰ তলত কাম কৰিলে জইনিং হৈছে যিহেতুকে কাম কৰিলেহে মই অলপ পইচা পাম মানে মোৰো ফাইদা হ'ব যদি কাম নকৰে মোৰ একো নহয় গতিকে আপোনালোক ৰিকুৱেষ্ট কৰা নাই আপোনালোকে ফাইদা ল'ব পাৰে নল'ব পাৰে গতিকে মোৰ এটাই লক্ষ্য যে আমাৰ নিবনুৱাসকলে এনেকুৱা কিছুমান কাম কৰি যাতে পইচা ইনকাম কৰিব পাৰে টকা ইনকাম কৰিব পাৰে ঘৰতে তাকেই মোৰ উপলক্ষ কৰি ভিডিঅ'টো মই ইউটিউবত দিছোঁ গতিকে ভিডিঅ'টো উপযোগী বুলি মই হৈছে বুলি আশা কৰোঁ আপোনালোকে ভালদৰে চাই ল'ব আজিলৈকে বিৰাম মাৰিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ ধন্যবাদ জয় আই অসম